সংঘটিত হৈছে ভয়ংকৰ ঘটনা। দৰং জিলাস্থিত এই বিদ্যালয়খনত এজন নবম শ্রেণীর ছাত্র গুরুলা গুরুলকৈ প্রহার করেছে দ্বাদশ শ্রেণীর ছাত্রই। দ্বাদশ শ্রেণীর ছাত্রর প্রহারত গুরুতরভাবে আহত নবম শ্রেণীর ছাত্রজনক বর্তমান হাসপাতালত ভর্তি করাবলগিয়া হয়েছে। এখন সুন্দর বিদ্যালয়, যে বিদ্যালয়ত ছাত্র ছাত্রীর দেহ মন আত্মার সর্বত্র প্রকারের বিকাশের বাবে শিক্ষা প্রদান করা হয়, তেনে এখন বিদ্যালয়ত এইবার সিনিয়রের আতিশয্যর বলি হয়েছে জুনিয়র ছাত্র। লৈ আইছো সবিশেষ। নবম শ্রেণীর এজন ছাত্রক প্রচণ্ড মারপিট দ্বাদশ শ্রেণীর ছাত্রর। দৰঙৰ জৱাহৰ নবোদয় বিদ্যালয়ত নৃশংস ঘটনা সংঘটিত হয়েছে। নবম শ্রেণীর এজন ছাত্রক প্রচণ্ড মারপিটর ঘটনা সংঘটিত হয়েছে। গুরুতরভাবে আঘাতপ্রাপ্ত নবম শ্রেণীর ছাত্র, আমি আপনাদের জানাইছো আজির দিনটোর অন্যতম গুরুত্বপূর্ণ খবর। আঘাতপ্রাপ্ত ছাত্রজনের নাম সীমান্ত নারায়ণ কোঁৱৰ। সীমান্ত নারায়ণ কোঁৱৰ বুলি জানিবা গেছে আঘাতপ্রাপ্ত ছাত্রজন। তেওঁ ক্লাস নাইনের স্টুডেন্ট আৰু সংকটজনক অৱস্থাত মঙলদৈ অসামরিক চিকিৎসালয়ত ভর্তি কৰোৱা হৈছে সীমান্ত নারায়ণ কোঁৱৰক। দৰঙত সংঘটিত হৈছে এই ঘটনা। হোষ্টেলৰ ভোজনালয়ৰ পৰা উঠাই নি প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। দ্বাদশ শ্ৰেণীৰ ছাত্ৰই মারপিট কৰিছে সীমান্ত নারায়ণ কোঁৱৰ নামৰ নবম শ্ৰেণীৰ ছাত্ৰজনক। মারপিটৰ ঘটনাক লৈ বিদ্যালয় কর্তৃপক্ষৰ গুৰুত্বহীন স্বভাৱ স্পষ্ট হৈ পৰিছে আৰু বিদ্যালয় কর্তৃপক্ষৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে যে এই ক্ষেত্ৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। বারে বারে জৱাহৰ নবোদয় বিদ্যালয়ত সংঘটিত হৈ আহিছে মারপিটৰ ঘটনা। বিভিন্ন সময়ত বিভিন্ন বিতৰ্কৰ মাজত সোমাই পৰিছে দৰং জিলাস্থিত জৱাহৰ নবোদয় বিদ্যালয়। এইবাৰ এজন নবম শ্ৰেণীৰ ছাত্ৰক গুৰুতৰভাৱে আঘাত কৰা হৈছে, মারপিটৰ ঘটনা সংঘটিত হৈছে। সীমান্ত নারায়ণ কোঁৱৰ নামৰ ছাত্ৰজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত, তেওঁক মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। দ্বাদশ শ্ৰেণী অৰ্থাৎ এইচ এছ ছেকেণ্ড ইয়াৰৰ এজন ষ্টুডেণ্টে মারপিট কৰে সীমান্ত নারায়ণ কোঁৱৰ নামৰ নৱম শ্ৰেণীৰ ছাত্ৰজনক আৰু সীমান্ত নারায়ণ কোঁৱৰক সংকটজনক অৱস্থাত মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ভোজনালয় অৰ্থাৎ য'ত সকলোৱে বহি একেলগে খাদ্য গ্রহণ করে, ডাইনিং রুমত ছাত্রজন বহি আছিল আর সেই সময়তে ডাইনিং রুমৰ পৰা সীমান্ত নারায়ণ কোঁৱৰক চোচৰাই টানি নি মারপিট করা বলে জানিব পৰা গৈছে। কিন্তু এই ক্ষেত্রত বিদ্যালয় কর্তৃপক্ষই কোনো ধৰণৰ একশন লোৱা নাই, বা বিদ্যালয় কর্তৃপক্ষই যিজন ছাত্রই এই ঘটনা সংঘটিত কৰিছে বা দ্বাদশ শ্রেণীর ছাত্রজনে যি ঘটনা সংঘটিত কৰিছে তেওঁৰ বিৰুদ্ধে কোনো ধৰণৰ একশন লোৱা নাই বুলি জানিব পৰা গৈছে। যার ফলত একাংশ লোক উত্তেজিত হৈ পৰিছে। আমি আপোনালোকক জনাই আছো দৰং জিলাৰ জৱাহৰ নবোদয় বিদ্যালয়ত সংঘটিত হৈছে নৃশংস ঘটনা। নবম শ্রেণীৰ ছাত্ৰক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হৈছে। নবম শ্রেণীৰ ছাত্ৰজনৰ নাম সীমান্ত নারায়ণ কোঁৱৰ আৰু সীমান্ত নারায়ণ কোঁৱৰক গুৰুতৰভাৱে আঘাত কৰা হৈছে। সংকটজনক অৱস্থাত মঙলদৈ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে সীমান্ত নারায়ণ কোঁৱৰক। এটি দৰং ডিষ্ট্ৰিক্টৰ আপোনাৰ জৱাহৰলাল নবোদয় বিদ্যালয়ত আজি পৰীক্ষা আছিলে। তাৰপিছত সি আপোনাৰ মানে ক্লাছ টুৱেলভৰ আপোনাৰ ইউনিট টেষ্ট আছিলে। তাৰপিছত ক্লাছ টুৱেলভৰ ল'ৰাখিনি যিখিনি উৎপাত তাৰ কাৰণে মানে সি আপোনাৰ ঘৰতে আছিলে। তাৰপিছত আজি এক্সাম দিবৰ কাৰণে মই লৈ গৈছিলোঁ তাত। তাৰপিছত যেতিয়া এক্সাম দিবৰ কাৰণে লৈ গ'লোঁ, মই সৰু ভাইটিৰ লগত ব্যস্ত আছিলোঁ, সৰু ভাইটিও তাতে পঢ়ে। তাৰপিছত সি আকৌ আজি মানে আপোনাৰ হেৰিৰ কাৰণে ঘৰত লৈ আহিব ওলাইছিলোঁ। তাৰপিছত মই তাৰ মানে বেডিং পত্ৰ বান্ধি আছিলোঁ। তাৰপিছত ই ভাত খাবৰ কাৰণে গৈছিলে এক্সাম দি উঠি। তাৰপিছত ইয়াক মানে আপোনাৰ ডাইনিং হাউচৰ পৰা মানে ইয়াক আপোনাৰ মাৰি মাৰি লৈ আহিছে। মই একচুৱেলি দেখা নাই, মানে কোৱা শুনিছোঁ। তাৰপিছত যেতিয়া হেৰি কৰিলে, তাৰপিছত ইয়াক ৰুমত সোমাই লৈছে, আপোনাৰ টুৱেলভৰ যিটো ৰুম আছে তাতে সোমাই লৈছে। সোমাই লৈ মানে বহুত বেয়া কামাইছে। মই আপোনাৰ 15 মিনিটমান পিছত গম পাইছোঁ। মই গৈ যেতিয়া পাইছোঁ তেতিয়াই চেঞ্চলেছ হৈ আছে ল'ৰাজন। তাৰপিছত মানে মই যেতিয়া গৈছোঁ, সিহঁতে মানে দুখন ছাইডৰ পৰা দৰ্জাখন বন্ধ কৰি দি মানে সিহঁতৰ যিকেইটা মানে বক্স আছে আপোনাৰ কাপোৰ থোৱা, সেই দুখন সেই তাত মানে হেৰি কৰি দিছে, বন্ধ কৰিছে, ব্লক কৰিছে দৰ্জা। তাৰপিছত মোৰ গলত আহি পেলাই এজন ল'ৰাজনে ধৰি মোক মানে পিছ ছাইডৰ পৰা 4-5 জনমান লৰাই ধৰিছে। তাৰপিছত পাই পেলাই মই মানে কিবা কৰি মানে তাৰ পৰা হেৰি কৰিছোঁ। তাৰপিছত মই আই চিঅ'ৰ বাখৰ লগাইছোঁ। লগাই দিয়াৰ লগে লগে হাজমাষ্টাৰ গৈ পিছে, হাজমাষ্টাৰ গৈ পোৱাৰ লগে লগে ল'ৰাকেইজন তাৰমানে তাৰ পৰা পলাইছে। এতিয়া আপোনালোকে ল'ৰাজন নিজে দেখা পাইছে কেনেকুৱা অৱস্থা হৈছে, উঠত চিলাই কৰিব লগাইছে, ব্ৰেইনত এতিয়া আপোনাৰ পিছ মাথা বহুত বেয়াকৈ দুখ পাইছে তাৰমানে। গতিকে এইটো যিমানখিনি হয় এইটো ভালদৰে উচিত তদন্ত বিচাৰোঁ কৰোঁ, আৰু লগতে আমাৰ যিমানখিনি চিকিৎসাৰ নামত ব্যয় হয় সেইখিনি গোটেইখিনি আপোনাৰ জে এম ভিৰ ফালৰ পৰা আমি বিচাৰোঁ। আমাৰ আমি হৈছোঁ অতি দুখীয়া ঘৰৰ ল'ৰা, গতিকে আমি ইমানখিনি হেৰি কৰিব নোৱাৰিম তাৰমানে। সীমান্ত নাৰায়ণ কোঁৱৰ হয় মোৰ ভাইটিৰ নাম। ক্লাছ নাইনত পঢ়ে সি। ঘৰ আপোনাৰ বৰাঠিয়াবাৰীত পৰে, আমাৰ আপোনাৰ থানা চিপাঝাৰ পৰে হয়, তাতে পঢ়ি আছিলে, ক্লাছ নাইনত পঢ়ি আছিলে। হোষ্টেলত মানে আপোনাৰ ইয়াৰ আগতে এনেকুৱা এটা ঘটনা ঘটিছিলে, সেইটো কাৰণে তাই সিহঁতক লৈ অহা হৈছিলে। ক্লাছ নাইনৰ মানে এজনো ল'ৰা তাত বৰ্তমান নাথাকে, গোটেইকেইজনে আপোনাৰ এক্সাম হেৰিৰ পৰা দি আছে, মানে ঘৰৰ পৰা দি আছে হয়। ভাইটিৰ লগত নহয়, মানে বেলেগ ল'ৰাৰ লগত হৈছিলে। তেতিয়াৰ পৰা মানে সিহঁতৰ ক্লাছ নাইনৰ ল'ৰা কোনোৱে নাছিলে মানে তাত।
সুধিছিল মানে এতিয়া এজন ল'ৰা এজন আছে বাৰু স্কুলৰ, বাকীখিনি ক্লাছ যিখিনি টুৱেলভ আছে গোটেইখিনিয়ে মানে এতিয়া হেৰি পলাইছে তাৰমানে। স্কুলৰ স্কুল কৰ্তৃপক্ষ বৰ্তমান এতিয়া আমাৰ মেডিকেলত লৈ আহিছে, বাকী এতিয়ালৈকে একো হেৰি কৰা নাই। এতিয়া খুৰা আৰু খুৰীদেউ তাতে আছে, এতিয়া আপোনাৰ প্ৰিন্সিপাল ছাৰৰ লগত আলোচনা কৰি আছে গোটেইখিনি কথা। ল'ৰাজনে মূৰত বহুত বেয়াকৈ দুখুৱাইছে, তাৰপিছত ওঠত বৰ্তমান এটা চিলাই পৰিছে, ওঠটো ফাটি গৈছে, তাৰপিছত আপোনাৰ ইয়াত মানে এইখিনি ঠাইত বহুত বেয়াকৈ দুখুৱাইছে কান্ধৰখিনি। এইটো কিহৰ কাৰণে মানে তেখেতৰ মানে উৎপাত বহুত তাৰমানে। এইটো ল'ৰাজনে ভাত খাব গৈছে, ভাত খাব পাইছে নে মই সেইটো এতিয়ালৈকে গম পোৱা নাই, মানে ভাত খোৱা ঠাইৰ পৰা মানে তাক উঠাই লৈ আহি কিনে মাৰিছে তাৰমানে। কৈছে ল'ৰাজনে আগৰ পৰা পঢ়ে, ক্লাছ ছিক্সৰ পৰা পঢ়ে ল'ৰাজনে, সি মানে জাষ্ট ভাত খাবৰ কাৰণে গৈছিলে এক্সাম দি আহি কিনে, তাৰপিছতে তাক বেয়াকৈ মাৰি টুৱেলভৰ গোটেইকেইজন টুৱেলভৰ ল'ৰা হয়, টুৱেলভৰ ল'ৰা না এতিয়ালৈকে মানে দেখা পালে চিনি পাম, কিন্তু নাম এতিয়ালৈকে গম পোৱা নাই, হয়তো ভাইটিয়ে গম পাব পাৰে। এতিয়া আমাৰ উচিত তদন্ত লাগে অসম চৰকাৰৰ পৰা, আমি সেইটোৱে বিচাৰোঁ, আৰু যাতে ভৱিষ্যতে যাতে এনেকুৱা নহয়। ইয়াৰ আগতো বহুতকেইটা ঘটনা ঘটিছে দৰঙৰ জাতীয় বিদ্যালয়ৰ পৰা, গতিকে এনেকুৱা ঘটনা যাতে নহয় নঘটে আৰু।